হেল্ল' এভৰিৱান, আপোনালোকে ইতিমধ্যে অসম পুলিচৰ এছআই মানে ইউবিৰ এক্সাম দি আহিলে। এক্সামটো দি অহাৰ পিছত যিমানখিনি ল'ৰাৰ লগত মই কথা পাতিছোঁ, যিখিনি এক্সাম দি আহিছে তেওঁলোকৰ পৰা মই এইখিনি কথা গম পাইছোঁ, যিটো আজিৰ এই ভিডিঅ'টোত আপোনালোকক জনাই দিম। আৰু যদি এনেকুৱা ধৰণৰ এক্সাম হয় অসমত, যিমানবোৰ ইণ্টাৰভিউৰ বাবে এক্সাম পতা হয় কোনোবোৰ এক্সামত দুৰ্নীতি নহয়, ইমান ধুনীয়াকৈ, ইমান নিৰ্মূলভাৱে, ইমান সুন্দৰকৈ এক্সামটো পৰিচালিত কৰিছে, ক'ত কি হৈছে মই নাজানো, কিন্তু যিখিনিয়ে দি আহিছে মোৰ লগৰে হওক বা মোৰ দাদাই হওক, তেওঁলোকে মোক যিখিনি কথা কৈছে তেওঁলোকৰ পৰা এইখিনি কথা মই বুজি পাইছোঁ যে এক্সামটো ধুনীয়াকৈ একদম পৰিপাটিকৈ হৈ গৈছে, ক'তো ভুল নহ'ল, মানে ক'তো একো প্ৰব্লেম হোৱা নাই। এনেকৈ যদি এক্সামবোৰ হয় অসম পুলিচৰ বা বিশেষকৈ অসমৰ যিবোৰ ইণ্টাৰভিউ হয় সেই এক্সামবোৰৰ, তেনেহ'লে অসমত দুৰ্নীতি বোলা বস্তুটো ইমান নচলে আগতে যিমান চলিছিল। আজিৰ এক্সামটো যোৱাৰ পিছত আমাৰ মনত এটা সাহস আহিছে যে অসমত যদি এনেকুৱা ধৰণৰ ইণ্টাৰভিউবোৰ হৈ যায় তেনেহ'লে বহুত বেছি ভাল হ'ব, বহুত বেছি লাভান্বিত হ'ব। যিবোৰ টেলেণ্টেড ল'ৰা ছোৱালী আছে, যিবোৰে পঢ়া শুনা কৰে তেওঁলোকে পাছ কৰিব, যিবোৰৰ হাতত পইচা দি চাকৰি লোৱা ৰাস্তা আছে তেওঁলোকে চাকৰিটো নাপাব, নিশ্চয় বহুত এটা ভাল খবৰ বুলিয়ে ক'ব লাগিব। এক্সামটো জানো যেনেকৈ চলিছে আৰু অহা এক্সামবোৰো যদি তেনেকৈ চলি যায়, যেনেকৈ অসম পুলিচৰ এ বি আৰু ইউ বিৰ ইণ্টাৰভিউ, সেই এই এছ আইটোৰ দৰে যদি সকলোবোৰ প্ৰতিপন্ন হয় তেনেহ'লে বহুত বেছি লাভ হ'ব ল'ৰা ছোৱালীখিনিৰ। আৰু এই এক্সামটো দিয়াৰ পিছত আপোনালোকে নিশ্চয় পেপাৰখন বহুতে পাইছে, বহুতে চাইছে, মানে এক্সামৰ ভিতৰৰ কথা কোৱা নাই, এক্সামটো শেষ হোৱাৰ পিছত যিবোৰে আলোচনা কৰিছে তাৰ পৰা আপোনালোকে এটা কথা গম পাইছে, জি কে, অসম জি কেৰ পৰা বহুত বেছি কুৱেশ্যন আহিছে, ইংলিছ গ্ৰামাৰ বহুত কম আহিছে, কম মানে নাই অহা বুলি ক'লে ভুল নহয়। গতিকে যে নহওক এক্সামটো ধুনীয়াকৈ হৈ গৈছে, তাৰ বাবে অসম পুলিচক লগতে ডি জি পি মহোদয়ক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। এনেকৈ আপুনি আমাৰ ল'ৰা ছোৱালীখিনিক উৎসাহ দিয়ক, এনেকৈ ল'ৰা ছোৱালীখিনিক আগবাঢ়ি যাব দিয়ক, তাকে কামনা কৰোঁ। ভিডিঅ'টো এইবাবে বনাই দিছোঁ অসমৰ ল'ৰা ছোৱালীখিনিৰ বাবে, এটা ভাল খবৰ, এটা সুন্দৰ উজ্জ্বল দিন আহিব বুলি মই ভাবি লৈছোঁ। গতিকে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিয়ক, জানো এনেকুৱা ধৰণৰ এক্সাম হৈ যায়, চলি যায়। গতিকে আপোনালোককো মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। আজিৰ ভিডিঅ'টো চাই আপোনালোকে সকলোকে শ্বেয়াৰ কৰিব নাপাৰিব, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব নাপাৰিব। লগতে মোৰ আৰু বেলেগ চেনেল আছে, লিংক ডেছক্ৰিপশ্যনত দি আছে, গৈ ধুনীয়াকৈ সেই চেনেলবোৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।